ধৰিছোঁ আৰু মই বিছনাখন আজি অকণমান উলিয়াই দিছোঁ। কম দিছে ৰাতিপুৱাই প্ৰায় চেপাত লাগিছিল ন, জোৰ দিয়াৰ বাবে বহুত বহুত থেংক ইউ মা। ইয়াত ডিজাইন কৰা আছে আৰু ইয়াত। হেল্ল' গাইজ, নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালেই আছে। নমস্কাৰ, মই সংগীতাই পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটিলৈ এণ্ড অন্য এটি নতুন ভিডিঅ'লৈ। আজি বহুত দিনৰ মূৰত আকৌ পুনৰ মই ঘৰৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছোঁ। ভাবিছিলোঁ পূজাত ব্লগ দিম, কিন্তু মই পূজাত আচলতে যোৱাই নহ'লে। কাপোৰ কিনিছোঁ বাৰু, আপোনালোকক দেখুৱাম কি কাপোৰ কিনিছিলোঁ, কিন্তু পূজাত যোৱা নহ'ল মোৰ এটি পাৰ্চনেল প্ৰব্লেমৰ বাবে। চ' আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু বহুত বেছি উপভোগ কৰিব। গতিকে আজি ভিডিঅ'টোত কি কি হয় আপোনালোকে শেষলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আজি ৰাতিপুৱাই কামখিনি কৰিলোঁ, চাফাই কাম কৰি গা পা ধুলোঁ আৰু এইখন জিকাখনো মেলি দিব লাগে। চ' এইখন মেলি দিওঁ, এতিয়ালৈকে মই ভাত খোৱাই নাই, ৰাতিপুৱাৰ পৰা একো খোৱা নাই। এইয়া কাপোৰ এনেকৈ ধুইছোঁ আৰু মোৰ বিছনাখন আজি অকণমান উলিয়াই দিছোঁ। মোৰ মূৰত দিছে ৰাতিপুৱাই প্ৰায় চেপাত লাগিছিল ন, আমাৰ মাছ বাচি আছে এইবিলাক, এইকেইদিন পুৰা মাছে মাছ। মূৰো ধুইছোঁ ন, অকণমান গোটেই মানে ধূলি ঢালি চাফা কৰিলোঁ, সেইবাবে এনেকৈ হৈছে ইমান এয়া মুৰ্গীবিলাক। এতিয়া মই ভাতটো খাই লওঁ, ভাত খাই লগ পাই আছোঁ আপোনালোক। খাই লৈ মই একদম ফ্ৰেছ আৰু এতিয়া আহিছোঁ পাংখন মানে এইবিলাক কাটিব লাগে, চব্জি কাটো, মাছ ৰান্ধিব মই কাটি দিওঁ, এইখিনি কাটি লওঁ। মোৰ দৰে এনেদৰে কোনে কোনে মাক হেল্প কৰি ভাল পায় এয়া জনাবাচোন, আৰু বহুত হেল্প হৈ দিছোঁ এইখিনি কাটি দিলে, সেইবাবে অকণমান কাটি দিলোঁ, এয়া মোৰ কাটি হৈ গ'ল। এতিয়া এইখিনি মায়ে বনাব। ইমান বেছি ৰ'দ দিছে নহয়, মানে থকাই নাযায় একদম, বতৰ শান্তি নালাগে, এনেকুৱা বতৰত বহুত আলচি লাগি থাকে ন। কাপোৰবিলাক ঠিক কৰিব আছে, এইবিলাক ঠিক কৰি লওঁ। বন্ধু বান্ধৱীসকল, এইটোৱে আছিল আমাৰ মৰমৰ ৰাস্তা, আৰু যিটোৰে আমি সৰুৰে পৰা সদায় অহা যোৱা কৰিছিলোঁ, আৰু আজিয়ে এইটো ৰাস্তা লাষ্ট ব্যৱহাৰ হ'ল, সেইবাবে আপোনালোকক দেখুৱাই দিলোঁ। কিয়নো এই ৰাস্তাটোৰে এতিয়া ইপিনে ৱাল উঠিব আৰু এইটো ৰাস্তাৰে অহা যোৱা কৰা নহ'ব, এইটো ৰাস্তা হৈ নাথাকে, নতুন ওলাব নেক্সট লগত আপোনালোকক বেলেগ ৰাস্তাটো দেখুৱাই দিম। হাতটো ৰেডি হ'ল, আজি দুপৰীয়া সাজত আছে তিতা কেৰেলা আলু ভাজি আৰু মোৰ ফেভৰেট এয়া মাছ ভাজি, সৰু সৰু মাছ বেঙেনা আলু ভাজি, আৰু ইপিনে গৰৈ মাছ আৰু লগতে মই ইয়াতে লৈ আহিলোঁ যিহেতু লিখি আছিলোঁ অকণমান। চ' তাত দেউতাহঁতে ভাত খাই আছে ডাইনিঙত, এতিয়া মই ভাতখিনি খাই লওঁ, ভাতখিনি খাই উঠি অকণমান ৰেষ্ট ল'ম আৰু আপোনালোকক ইভিনিং লগ পাই আছোঁ তেনেহ'লে ভিডিঅ'টো। গুড ইভিনিং, আৰু এতিয়া 3:30 বাজিছে, ইমান বেছি বতৰটো হঠাতে বেয়া কৰিলে, এতিয়া বহুত ডাঙৰ বৰষুণ আহিব চাগে, বহুত বেছি বতাহ বলি আছে, এনেতো পৰিৱেশটো ঠাণ্ডা ভাল লাগিছে কিন্তু বাপৰে ভয় লাগেচোন এনেকুৱা বতাহ বলিলে। আপোনালোকৰ ফালে বাৰু কেনেকুৱা বা হৈ আছে? এতিয়া অকণমান ছেফ হৈ থাকিব লাগিব, এনেকুৱা কামখিনি অকণমান আমাৰ হৈ গ'ল, পিছত আপোনালোকক ভালদৰে সন্মুখৰখিনি দেখুৱাম। এতিয়া অকণমান ৰুমত যাওঁ, চাৰ্জ দিওঁ মোবাইল, বহুত বতাহ, এতিয়া ৰুমত যাওঁ গাইজ। হেল্ল' গাইজ, এতিয়া সন্ধিয়া 6 বাজিলে আৰু মই এতিয়া ভাবিছোঁ আপোনালোকক পূজাৰ বজাৰখিনি আপোনালোকক দেখুৱাই দিওঁ। আচলতে মই আপোনালোকক দেখুৱাৰ প্ৰথমতে ক'বলৈ বিচাৰিছোঁ, এইবাৰ আচলতে মই অনলাইন অৰ্ডাৰ দিছিলোঁ এটা ফ্ৰক আৰু জৰি কুৰ্তি আৰু প্লাজ' ছেট। কি হ'লে মই অৰ্ডাৰটো মানে আমাৰ ইয়াতে বেছি অৰ্ডাৰ নাথাকে, চ' ইয়ালৈকে আহিবলৈ অকণমান টান পায়, চ' আহে নে নাহে বুলি ভাবি এটা অৰ্ডাৰ ইয়াতে দিলোঁ, কিন্তু এটা মই দুদিনত দিছিলোঁ আৰু তেতিয়া
এতিয়া ক্লাস হৈ থাকোঁতে আহি গ'ল চ' মই সেইটো ল'ব নোৱাৰিলোঁ আৰু কেনচেল কৰিব লগা হ'ল সেয়েহে মই এটা ফ্ৰকটোৱে মানে ৰাখিব লগা হ'ল আৰু ফ্ৰকটোৰ লগতো মানে এটা কেচ হ'ল মই যিটো ফ্ৰক অৰ্ডাৰ কৰিছিলোঁ সেইটো চাইজটো অকণমান সৰু আহিলে আৰু সেইটো মোৰ ভণ্টিৰ পচন্দ হ'ল চ' তাইক সেইটো দি দিলোঁ আৰু তাইৰ কাৰণে যিটো অৰ্ডাৰ কৰিছিলোঁ সেইটো মই ল'লোঁ মানে এক্সচেঞ্জ কৰি ল'লোঁ দামটো পিছত মিলামিলি হৈছে তেনেকুৱা হ'লে পিছৰ ফ্ৰকটো দেখুৱাই দিছোঁ ফ্ৰকটো এনেই মৰম লগা বহুত ভাল লাগিছে ময়ে তাইক চইচ কৰি দিছিলোঁ যিহেতু মোৰে চইচৰ হয় তো ভাবিলোঁ লৈ লওঁ ফ্ৰকটো হৈছে এইটো মানে কাপোৰটো বহুত লাহি ইমান ভাল লাগে ভালৰে দেখুৱাই দিছোঁ আপোনালোকক এনেকুৱা হয় এইটো মিছোৰ পৰা লোৱা হৈছিলে আৰু ইয়াৰ প্ৰাইচটো হৈছে 702 টকা নে কি আছিলে 702 টকা এনেকুৱা আপোনালোকে স্ক্ৰীনত দেখা পাই আছে কেনেকুৱা হৈছে ফুল লুকটো মানে ফটো উঠিছিলোঁ কিন্তু ক'তো পিন্ধা হোৱা নাই এতিয়ালৈকে কেতিয়াবা যদি পিন্ধো আপোনালোকে গম পাব আৰু এযোৰ চেণ্ডেল লৈছিলোঁ এইযোৰ মোক মায়ে গিফ্ট কৰিছে এইবাৰ যিহেতু ডিগ্ৰী ফাইনেল ৰিজাল্ট যোৱাৰ পিছত ভাবি মানে মোক কৈছিলে কিবা এটা গিফ্ট দিম ত' এযোৰ চেণ্ডেল দিলে আৰু মোৰ বহুত প্ৰয়োজনো হৈ আছিলে চ' এযোৰ দিয়াৰ বাবে বহুত বহুত থেংক ইউ মা ভাল লাগিছে আৰু মাও লৈছে কিবাকিবি মেখেলা চাদৰ সেইবিলাক এতিয়া নেদেখাওঁ পিছত দেখুৱাম আৰু এতিয়া মায়ে পূজাত গৈছিলে আৰু মোৰ বাবে কি কি বজাৰ কৰি লৈ আহিছে সেইখিনি আপোনালোকক দেখুৱাই আছোঁ বেগ আনিছে দুখন আৰু এখন এইখন মানে এনেকুৱা টাইপৰ বেগখন কিমান দাম লৈছিলে দামটো 150 এইখনত আৰু বহুত ভাল আৰু সুবিধা হয় ক'ৰবাত গ'লে কিবা বস্তু লৈ যাবৰ বাবে আজিকালিতো সেইবিলাক মনা নিনিয়ে ন এনেকুৱা অলপ ষ্টেণ্ডাৰ্ড লাগে আৰু কালাৰটো বহুত ধুনীয়া কোৱালিটিটোও বহুত ভাল ত' এইখন বেগ আনিছে আৰু এখন আনিছে এইখন এইখন মোৰ খুবেই প্ৰিয় এইখন বহুত ভাল লাগিছে ইমান ধুনীয়া ধুনীয়া ডিজাইন কৰা আছে আৰু ইয়াৰ প্ৰাইচটো 200 পাইছে ইমান ধুনীয়া বেগখন আৰু এইখন মাৰটো অলৰেডি 3-4 বেগ আছে কিন্তু ভাল লাগিছে বাবে এইখন লৈ আহিছে মোৰো কামত লাগিব যিহেতু ইণ্টাৰ্ণশ্বিপো হ'ব পিছত তাত ল'ব পাৰিম বুলি ভাল লাগিল আৰু এইখন লৈ আহিছে বাবে এনেকুৱা এনেকৈ ল'বৰ কাৰণে ভাল হ'ব আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব আৰু কেইটামান সৰু সৰু বস্তুৰ মোৰ প্ৰয়োজন হৈ আছিল সেইখিনি লৈ আহিছে যেনে ৰাবাৰ এয়া দুটা কালাৰৰ লৈ আহিছে ড্ৰেছিঙৰ লগত মিলাই আনিছিলে মা মেখেলা চাদৰৰ লগত কিন্তু মেখেলা চাদৰৰ লগতো পিন্ধা নহ'ব চ' এনেইতো লাগি থাকে তাৰপিছতে নেইল পলিচ আনিছে দুটা মাৰ পচন্দৰ পিংক আৰু ৰেড এই দুটা কালাৰ মাৰ খুবেই প্ৰিয় এই দুটা লৈ আহিছে আৰু এটা মোৰ খুবেই জৰুৰী প্ৰয়োজন হৈ থকা বস্তু আছিলে এইটো ক্লিপ ইমান ধুনীয়া ক্লিপ মোৰ বহুত পচন্দ হৈছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাব আৰু সবচে এইটো কমফৰ্টেবল হয় বহুত আৰু মাৰি বহুত ভাল লাগে ষ্টাইলিছ হয় তো এইখিনি আছিল আৰু বিশেষ স্পেচিয়েল মোৰ বাবে এইখিনি একো নাই কাৰণ মই নিজে যাব নোৱাৰিলোঁ কিন্তু যিখিনি লৈ আহিছে মা এইখিনি বস্তু বহুত মৰমৰ আৰু বহুত ধুনীয়া লাগিছে আপোনালোকৰ কেনে লাগিছে সেইটো জনাব গতিকে এতিয়া অকণমান পিছত মই এছাইনমেণ্ট লিখিব লাগিব এছাইনমেণ্ট ষ্টাৰ্ট হৈছে দিবলৈ গতিকে আজি ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো এইখিনি আছিলে আৰু ভিডিঅ'টোৰ অন্তত সকলোকে লক্ষ্মী পূজাৰ বহুত বহুত শুভেচ্ছা থাকিল আৰু অন্য এটি ব্লগত আপোনালোকক খুব সোনকালে লগ পাম আৰু অকণমান কিবাকিবি পৰিৱৰ্তন হোৱা বস্তুবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম তেনেদৰে মোৰো ভাল লাগে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰিলে গতিকে আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব আজি ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড কি কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে সহজে পাব পাৰে গতিকে আজিলৈ বাই বাই আকৌ লগ পাম অন্য টিপ লগালে